নমস্কাৰ বন্ধু বান্ধৱীসকল আপোনালোকে চাইছে সাহি টেকনোলজি ইউটিউব চেনেল প্ৰতিদিনৰ দৰে আজি বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ এই ভিডিঅটোৰ মাধ্যমেৰে মই আপোনালোকৰ মাজলৈ লৈ আহিছো তে ভিডিঅটো আপোনালোকে সম্পূৰ্ণভাৱে চাব আৰু চেনেলটো যদি নতুনকৈ আহিছে তেন্তে চেনেলটো প্লিজ সাবস্ক্রাইব কৰিব আৰু সাইডে থকা বেল আইকনটো প্ৰেছ কৰি দিব যাতে এনেকুৱা ধৰণৰ ভিডিঅসমূহৰ নটিফিকেশ্যন আপোনালোকে সকলোকে সোনকালে পায় তে আহকচোন আজি ভিডিঅটো আৰম্ভ কৰোঁ বহুত এটা ডাঙৰ আৰু বহুত এটা গুৰুত্বপূৰ্ণ খবৰ লাগিছে সকলোৰে বাবে কিয়নো ইয়াত কৈছে যে বিদ্যালয় ছাত্ৰ-ছাত্ৰীৰ বাবে আধাৰ কাৰ্ড টকা দাবী কৰিলেই কঠোৰ শাস্তি ইয়াত কোৱা হৈছে যে বিদ্যালয়ৰ প্ৰথমৰ পৰা দ্বাদশ শ্ৰেণীৰ ছাত্ৰ-ছাত্ৰীৰ বাবে প্ৰয়োজন হ'ব আধাৰ কাৰ্ড ৰাজ্যৰ 27খন প্ৰশাসনিক জিলাৰ বাবে ইতিমধ্যে মুকলি কৰা হৈছে আধাৰ এনৰ'লমেণ্ট প্ৰগ্ৰেম গুৱাহাটীত এই কাৰ্যসূচী মুকলি কৰে উপায়ুক্ত বিশ্বজিৎ পেগুৱে উপস্থিত থাকে শিক্ষা বিভাগৰ আয়ুক্ত সচিব বি কৈলেন চক্ৰৱৰ্তী ইয়াত লিখা আছে যে সেইদৰে 6-18 বছৰ সকলো ছাত্ৰ ছাত্ৰীকে বিনামূলীয়া আধাৰ কাৰ্ড যোগান কৰা দেখাব অনুষ্ঠানৰ কামৰূপ মেট্ৰ উপায়ুক্ত বিশ্বজিৎ পেগুৱে কয় যে সমগ্ৰ গুৱাহাটীৰ বৰ্তমান 87টা আধাৰ কেন্দ্ৰত কাম কাজ চলি আছে কিন্তু এই সংখ্যা এতিয়া 200টালৈ বৃদ্ধি কৰা হ'ব লগতে উপায়ুক্তগৰাকীয়ে কয় যে বহুলোকে এতিয়াও আধাৰ কাৰ্ডৰ বাবে পঞ্জীয়ন কৰা নাই এতিয়াও ছাত্ৰ ছাত্ৰীৰ লগতে অভিভাৱকেও সেই সুবিধা লাভ কৰিব পাৰিব আধাৰ পঞ্জীয়নৰ প্ৰক্ৰিয়া সম্পূৰ্ণৰূপে বিনামূলীয়া আৰু যদি কোনো লোকে ইয়াৰ টকা দাবী কৰে তেন্তে কঠোৰ শাস্তি প্ৰদান কৰা হ'ব এনেদৰে কয় বিশ্বজিৎ পেগুৱে বহুত এটা ডাঙৰ আৰু বহুত এটা ভাল খবৰ মুকলি হৈ আহিছে কিয়নো ইয়াত কৈছে যে পুনৰ 1 ডিচেম্বৰৰ পৰা দৰ্শনাৰ্থীৰ বাবে মুকলি হ'ব আৰু অসম ৰাজ্যিক চিৰিয়াখানা কিন্তু সোমাব নোৱাৰিব এইসকল লোক তে ইয়াত কৈছে যে কৰোণা মহামাৰীৰ বাবে 16 মাৰ্চৰ পৰা পৰে বন্ধ আছিল অসম ৰাজ্যিক চিৰিয়াখানা কোভিড মহামাৰীৰ ভয়াৱহতাৰ প্ৰতি লক্ষ্য ৰাখিয়ে ৰাজ্য চৰকাৰে নিৰ্দেশ মৰ্মে চিৰিয়াখানা কৰ্তৃপক্ষই বন্ধ কৰি ৰাখিছিল চিৰিয়াখানা বিগত 8 মাহে ৰাজ্যৰ বন্ধৰ সময়ছোৱাত যাতে যুৱকসকলে কোনো ধৰণৰ সমস্যাই নাপায় তাৰ বাবে বিশেষভাৱে নজৰ ৰাখে চিৰিয়াখানাৰ কৰ্তৃপক্ষই শেহতীয়াকৈ কৰোণাৰ ভয়াৱহতাৰ কিছু পৰিমাণে হ্ৰাস কৰাৰ পোৱাত দৰ্শনাৰ্থীৰ বাবে কোভিড প্ৰট'কল মানি পুনৰ মুকলি কৰাকৈ সাজু কৰিছে চিৰিয়াখানা কৰ্তৃপক্ষ 1 ডিচেম্বৰৰ পৰা পুনৰ মুকলি হ'লেও পূৰ্বৰ দৰে ভিৰ দেখা নাপাব চিৰিয়াখানাত মাস্ক পিন্ধি সোমাব লাগিব চিৰিয়াখানাত চেনিটাইজাৰ ব্যৱস্থা থাকিব চিৰিয়াখানাৰ ভিতৰত এটা দিনত 900 দৰ্শনাৰ্থী সোমাব পাৰিব চিৰিয়াখানাত লগতে ইয়াত কৈছে যে 2টা ভাগত চিৰিয়াখানা উপভোগ কৰিব পাৰিব দৰ্শনাৰ্থীসকলে পুৱা 8 বজাৰ পৰা 11 বজালৈ আৰু 1 বজাৰ পৰা 4 বজালৈকে চাব পাৰিব চিৰিয়াখানা অনলাইন যোগে উপলব্ধ হ'ব চিৰিয়াখানাৰ টিকট অৱশ্যে অনলাইন টিকট নাপালেও অফলাইনৰ জৰিয়তে টিকটৰ ব্যৱস্থা থাকিব চিৰিয়াখানাৰ চৌহদত আৰু ইয়াত কোৱা হৈছে যে এতিয়াৰ পৰা 65 বছৰ ঊৰ্ধৰ লোকে প্ৰৱেশ কৰিব পৰা নহ'ব ৰাজ্যিক চিৰিয়াখানাত কণমানিসকলেও পাৰ্টিকো সোমাব দিয়া নহ'ব ৰাজ্যিক চিৰিয়াখানাত বিগত 8 মাহৰ অন্তত খুলিবলৈ লোৱা ৰাজ্যিক চিৰিয়াখানাত দৰ্শনাৰ্থীসকলে নতুনকৈ দেখা পাব বাঘ সিংহৰ ডিচেম্বৰৰ পৰা আহিবলগীয়া দৰ্শনাৰ্থীৰ বাবে ইতিমধ্যে সাজু কৰি তুলিছে ৰাজ্যিক চিৰিয়াখানাটোৱে বহুতেই এটা ডাঙৰ আৰু বহুতেই এটা ভয়ংকৰ খবৰ ওলাইছে সকলো অসমবাসী ৰাইজৰ বাবে কিয়নো ইয়াত কোৱা হৈছে যে 10 নৱেম্বৰৰ পৰা মধ্য অসম বন্ধৰ আহ্বান তিৱা ছাত্ৰ সন্থাৰ আহ্বান দিছে এই বন্ধৰ তে তিৱা ছাত্ৰ সন্থাৰ ফালৰ পৰা জনোৱা হৈছে 10 নৱেম্বৰৰ পৰা মধ্য অসম বন্ধ তে ইয়াত কৈছে যে 10 নৱেম্বৰত মধ্য অসম বন্ধৰ আহ্বান লগতে কোৱা হৈছে যে তিৱা ছাত্ৰ সন্থাই আহ্বান দিছে এই বন্ধৰ ইয়াত কোৱা হৈছে যে তিৱা ছাত্ৰ সন্থাৰ দাবী কৰিছে যে বিজেপি দলক আগন্তুক নিৰ্বাচনক ভোট নিদিয়াৰ হুংকাৰ দিছে তিৱা ছাত্ৰ সন্থাই লগতে তেওঁলোকে কয় যে কোনো তিৱা লোকে বিজেপিক ভোট নিদিয়ে বুলিও হুংকাৰ দিছে তেওঁলোকে তিৱা ছাত্ৰ সন্থাৰ ফালৰ পৰা কোৱা হৈছে যে বিভিন্ন দাবী সমাধান নকৰাৰ বাবে এই সিদ্ধান্ত তিৱা ছাত্ৰ সন্থাৰ ইয়াত কোৱা হৈছে যে 10 নৱেম্বৰত 24 ঘণ্টীয়া অসম মধ্য অসম বন্ধৰ আহ্বান তিৱা ছাত্ৰ সন্থাৰ লগতে কৈছে যে তিৱা ছাত্ৰ সন্থাৰ লগতে কেইবাটাও তিৱা জাতীয় সংগঠনৰ এই বন্ধৰ হুংকাৰ দিছে গোটেই দলসমূহটোৱে বহুতেই এটা ডাঙৰ আৰু বহুত এটা ভয়ংকৰ খবৰ ওলাইছে কিন্তু ইয়াত কৈছে যে ওদালগুৰি হিমন্ত বিশ্ব শৰ্মাৰ আগমনৰ সময়ত উত্তাল প্ৰতিবাদ আছুৱে উত্তাল প্ৰতিবাদৰ সাব্যস্ত কৰিলে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ বিৰুদ্ধে তে ইয়াত কৈছে যে ওদালগুৰি হিমন্ত বিশ্ব শৰ্মাৰ গো বেগ ধবনী আছুৰ লগতে কৈছে যে ওদালগুৰিত হিমন্ত বিশ্বৰ আগমনৰ সময়তে উত্তাল প্ৰতিবাদ আছুৰ তে ইয়াত কৈছে যে আছুৱে উত্তাল প্ৰতিবাদ সাব্যস্ত কৰে মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ বিৰুদ্ধে লগতে কোৱা হৈছে যে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ পুত্তলিকা দাহ কৰিছে প্ৰতিবাদকাৰীয়ে লগতে তেওঁলোকে দাবী কৰিছে যে BTC নিৰ্বাচনত বিজেপিক পৰাভূত কৰাৰ হুংকাৰ দিছে এইটোৱে বহুতেই এটা ডাঙৰ আৰু বহুত এটা ভাল খবৰ ওলাইছে সকলো কৰ্মচাৰীসকলৰ বাবে কিয়নো ইয়াত কৈছে যে লকডাউনত চাকৰি হেৰুৱাসকললৈ ভাল খবৰ আহিছে এই মোদী চৰকাৰৰ ইয়াত কৈছে যে লকডাউনৰ সময়ত চাকৰি হেৰুৱাসকলৰ বাবে ভাল খবৰ লগতে কৈছে যে 3 মাহৰ দৰমহাৰ পৰা আধা দৰমহা লাভ কৰিব চাকৰি হেৰুৱা কৰ্মচাৰীসকলে তেকে ইয়াত কোৱা হৈছে যে দেৱেকে এটা ডাঙৰ বহুত ডাঙৰে সিদ্ধান্ত লগন কৰিছে কেন্দ্ৰীয় চৰকাৰৰ ফালৰ পৰা
তে কেন্দ্রীয় সরকার ফালৰ পৰা কোৱা হৈছে যে অটল বীমা ব্যক্ত কল্যাণ যোজনার অধীনত পাব আধা দৰমহা লগতে কয় যে কোভিডৰ সময়ৰ উদ্যোগৰ পৰা যি সকল চাকৰি হেৰুৱাইছে সেই সকলৰ বাবে এই সুবিধা লাভ কৰিব পাৰিব এই সুবিধা ইয়াত কৈছে যে 2020ৰ 24 মাৰ্চৰ পৰা 31 ডিসেম্বৰৰ ভিতৰত যি সকলে চাকৰি হেৰুৱাইছে সেই সকলে পাব এই সুবিধা তে ইয়াত কৈছে যে অনলাইন যোগে আপোনাৰ দৰমহা আধা অংশ লাভ কৰিবলৈ আবেদন কৰিব পাৰিব আপুনি লগতে কৈছে যে কোনো লোকে যদি অনলাইন তথ্য আপলোড কৰা নাই তেন্তে চিন্তাৰ কাৰণ নাই তে আপুনি প্ৰিন্ট আউট কপিত স্বাক্ষৰ কৰি জমা কৰিব পাৰিব তথ্যসমূহ তে কোৱা হৈছে যে ESIC কাৰ্ড তৈয়াৰ কৰি এই জৰে বহুত এটা ডাঙৰ আৰু বহুত এটা গুৰুত্বপূৰ্ণ খবৰ লৈছে কিয়নো ইয়াত কৈছে যে অৰুণোদয় দুৰ্নীতি পলাকবাৰী আমতলা জিয়াকুৰ পঞ্চায়তত ঘেৰাও মহিলাৰ ইয়াত কৈছে যে অৰুণোদয় আঁচনিৰ নামত ব্যাপক দুৰ্নীতিৰ অভিযোগ উত্থাপন কৰি আজি পলাকবাৰী সমষ্টিৰ অন্তৰ্গত আমতলা জিয়াকুৰ গাঁও পঞ্চায়তৰ কবি মহিলাসকলে উক্ত পঞ্চায়তৰ ঘেৰাও কৰে উল্লেখযোগ্য যে আমতলা জিয়াকুৰ গাঁৱৰ পঞ্চায়তৰ অন্তৰ্গত অৰুণোদয় আঁচনিৰ পৰা বঞ্চিত 2 নং আমতলাৰ মহিলাসকলে পৰিস্থিতি উত্তাল কৰি তোলে লগতে কয় যে প্ৰতিবাদকাৰীসকলে বিধায়ক প্ৰণৱ কলিতা হাই হাই পঞ্চায়ত সভাপতি প্ৰফুল্ল কলিতা হাই হাই অৰুণোদয় আঁচনিৰ নামত দুৰ্নীতি বন্ধ কৰক আদি বিভিন্ন শ্লোগান দি পৰিৱেশ উত্তাল কৰে ইয়াত কৈছে যে অৰুণোদয় আঁচনিৰ প্ৰকৃততে হিতাধিকাৰীসকলে লাভ কৰাৰ বিপৰীতে চাকৰিয়াল ব্যৱসায়ী তথা ধনী ব্যক্তিসকলে লাভ কৰে বুলি খুবই মহিলাসকলে অভিযোগ উত্থাপন কৰে যাৰ বাবে বঞ্চিত মহিলাসকলে প্ৰতিবাদ সাব্যস্ত কৰে উল্লেখযোগ্য যে আমতলা জিয়াকুৰ পঞ্চায়তৰ সভাপতি প্ৰফুল্ল কলিতাই দুৰ্নীতি সংঘটিত কৰাৰ অভিযোগ উত্থাপন কৰি মহিলাসকলৰ তীব্ৰ প্ৰতিবাদ সাব্যস্ত কৰিছে লগতে কৈছে যে এই ক্ষেত্ৰৰ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালক অতি শীঘ্ৰে তদন্ত দোষীক শাস্তি দিয়াৰ দাবী জনাইছে বঞ্চিত মহিলাসকলে যদি প্ৰকৃততে হিতাধিকাৰী নিৰ্বাচিত কৰিব নোৱাৰে তেতিয়াহ'লে এই আঁচনি বন্ধ কৰাৰ বাবে আশংকা জনাইছে মহিলা দাবী সকলোৱে বহুত এটা ডাঙৰ আৰু বহুত এটা গুৰুত্বপূৰ্ণ খবৰ ওলাইছে কিয়নো ইয়াত কৈছে যে এইবাৰ কোকৰাঝাৰৰ BJP চৰকাৰ হোৱাটো নিশ্চিত এই কথা কয় মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই তে ইয়াত কৈছে যে BTC নিৰ্বাচনৰ ৰণডংকা বজালে মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই সোমবাৰে ওৰাঙৰ ধনশ্ৰীঘাটত 40 নং উৰৌটা পৰিষদ সমষ্টিৰ BJP দলৰ প্ৰাৰ্থী কষ্টৰাম বাগালীৰ হৈ নিৰ্বাচনী প্ৰচাৰ চলাই হিমন্ত বিশ্ব শৰ্মাই হেলিকপ্টাৰেৰে নিৰ্বাচন প্ৰচাৰ চলাবলৈ আহি হিমন্ত বিশ্ব শৰ্মাই উপস্থিত হয় মন্ত্ৰীগৰাকী ইয়াত কৈছে যে উপস্থিত হৈ তেওঁ সতীৰ্থ মন্ত্ৰী ৰিহন দৈমাৰীৰ কটাক্ষ হিমন্ত বিশ্ব শৰ্মাৰ উন্নয়ন কাম কাজৰ শূন্য BPF কাহাগ্ৰামা আৰু প্ৰমোদ বড়োৰ লগতে কাজিয়া হোৱাৰ নাই জনপ্ৰিয়তাৰ ক্ষেত্ৰত BTC ৰাইজে সুস্থ সিদ্ধান্ত ল'ব BJP BTC দুখন আসন পাব বুলি হাগ্ৰামা মন্তব্য কৰাৰ পিছতে হিমন্ত বিশ্ব শৰ্মাৰ কটাক্ষ 2 পিছত শূন্য লগোৱা মোৰ দায়িত্ব তাৰোপৰি BPF দলে 15 বছৰে BTC ৰাইজক মিলাপ্ৰীতি কৰিব নোৱাৰিলে এইবাৰ কোকৰাঝাৰৰ BJP চৰকাৰৰ হোৱাটো নিশ্চিত বুলি মন্তব্য কৰে মন্ত্ৰীগৰাকীয়ে লগতে ইয়াত কৈছে যে ওচৰৰ পাকিস্তান জিন্দাবাদ ধনী দিয়াটো স্পষ্ট আছিল কিন্তু কোনো ৱাই পোষ্ট ৰিপৰ্ট কৰাৰ বাবেহে ফেচবুকে ডিলিট কৰিলে পাকিস্তান জিন্দাবাদ ধনী দিয়া বহু গোচৰ ৰুজু হৈ আছে বুলি মন্তব্য কৰে মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা